নবনীতা কলিতাৰ লিখনিৰে কবিতাৰ শিৰোনামা সোঁৱৰণি নগৰীৰ পৰা। বিষাদ যন্ত্ৰণাৰ গান আৰু গোৱা নহ'ব, লিখাও নহ'ব প্ৰেমৰ অনুভূতি ভৰা স্তৱক। তোমাৰ স্মৃতিক চিৰদিনৰ বাবে সমাধিস্থ কৰি মই নিজকে ঘূৰাই আনিলোঁ সোঁৱৰণিৰ নগৰখনৰ পৰা। তোমাৰ সৈতে পাৰ কৰা ব্ৰহ্মপুত্ৰ পাৰৰ মায়াময় সন্ধিয়া আৰু মোৰ তোমাৰ প্ৰতি থকা একপক্ষীয় ভালপোৱা, যি মোৰ চকুত জিলিকিছিল, যাৰ চমক তুমি ধৰিব নোৱাৰিলা। মোৰ হাতৰ ৰেখাত তোমাৰ নাম নাথাকিলেও তোমাৰ এই ব্যৰ্থ প্ৰেমিকাৰ বাবে এবাৰ মাত্ৰ মোৰ প্ৰতি থকা ভালপোৱা সঁচা আছিল বুলি কোৱা। মই জানো তুমি মোৰ কেতিয়াও নোহোৱা, সেইবাবেই উভতি আহিলোঁ সোঁৱৰণিৰ নগৰখনৰ পৰা। তোমাৰ সান্নিধ্যত হেৰুৱাই পেলাইছিলোঁ মই মোৰ অস্তিত্ব। কি পাইছোঁ কি পোৱা নাই, হেৰুৱাইছোঁ মাথো মই মোৰ সমস্ত। মোৰ ভালপোৱাৰ বৰষাজাকে তোমাৰ হৃদয়ত নমাব নোৱাৰিলে প্ৰেমৰ গাজনি। মোৰ হেঁপাহে সিক্ত কৰিব নোৱাৰিলে তোমাৰ পদূলি। তিতিবলৈ মোৰো বৰ মন আছিল জানা তোমাৰ মৰমৰ বৰষুণ জাকত। সাঁতুৰিবলৈ মন আছিল মিঠা মিঠা লগা পাৰহীন সপোনৰ নদীখনত। মাজে মাজে ভাৱ হৈছিল আমাৰ সম্পৰ্ক বাৰু মৃতপ্ৰায় নেকি। প্ৰশ্ন মনৰ হয়, উত্তৰবিহীন অনুভৱ হৃদয়ৰ। তথাপিও উমি উমি জ্বলি আছিল একুৰা আশাৰ জুই। হয়তো এদিন বুজিব তোমাৰ উশাহে মোৰ উশাহক। নোকোৱাকৈ বুজি উঠাৰ নাম নহয় জানো প্ৰেম, কিন্তু শব্দৰে প্ৰকাশ কৰাৰ পিছতো কিয় নুবুজিলা, নে বুজিও নুবুজাৰ ভাও ধৰিলা। হয়, আমাৰ দুয়োৰে বুজা পৰাৰ মাজেৰে সম্পৰ্কটোৰ মৃত্যু হৈছিল। শেষ কৰিব বিচৰা নাছিলোঁ, কিন্তু উপায়ো নাছিল। অবুজ হৃদয়ক এতিয়া বুজাবৰ মোৰ সাহস নাই, কাৰণ তুমি যে এতিয়া মোৰ হৈ নাই।